বিভিন্ন ধৰণৰ গোষ্ঠীগত সাম্প্ৰদায়িক কণ্ডল লগাই মানুহক বিপথগামী কৰিবলৈ বিচৰা হৈছে, যাতে দেশৰ সন্মুখত যিটো মহাসমস্যা, যিটো সকলো অৰ্থনীতিবিদে এক বাক্যে কৈছে, ইমান দিন যিটো কথা চৰকাৰে লুকুৱাই ৰাখিবলৈ চেষ্টা কৰিছে, এনেকুৱা নিৰ্লজ্জ ঘটনা যে চৰকাৰে এতিয়া তথ্য লুকাবলৈ আৰম্ভ কৰিছে। বহুকেইটা ৰিপৰ্ট, যেনে ধৰক আপোনাৰ নিবনুৱা সমস্যা সম্পৰ্কে চৰকাৰে ঢাকোন দিছে, উলিয়াই দিয়া নাই ৰাইজৰ ওচৰত, যিটো আগতে সকলো চৰকাৰে দিছিল উইদাউট এক্সেপশ্যন। এইটো কি দিন আহিল যে তেওঁলোকে ইকনমি সম্পৰ্ক, সমাজ সম্পৰ্ক, সত্য কথাবিলাক ৰাইজক নজনায়, তেওঁলোকে ৰাইজৰ চৰকাৰ বুলি দাবী কৰাৰ কি অধিকাৰ? গতিকে এইবোৰ কাৰণত আমি নাগৰিকত্ব আইন সংশোধন বিৰোধী মঞ্চৰ পৰা ইয়াৰ বিৰোধিতা কৰোঁ। 2016 চনৰ পৰা আমি কেবৰ বিৰোধিতা কৰি আহিছোঁ। ধৰ্মীয় শৰণাৰ্থীক ভাৰতত স্থান নাগৰিকত্ব দিয়াৰ নামত তেওঁলোকে কৰিছে কি, এটা ধৰ্মক তাৰ বিচাৰৰ বাহিৰত ৰাখি দিছে, কোনো যুক্তি নোহোৱাকৈ। শৰণাৰ্থী যদি আছে, ধৰ্মীয় যদি নিৰ্যাতনৰ বলি হৈছে, তাৰ ভিতৰত কিছু মুছলিম মানুহো আছে, পাকিস্তানৰ শিয়াবিলাকে মাজে মাজে হাজাৰা বুলি সম্প্ৰদায় এটাই, হাজাৰা প্ৰায়ে কঠোৰ নিৰ্যাতনৰ সন্মুখীন, এইবিলাক কথা আন্তৰ্জাতিক সংবাদ পত্ৰত বহুতবাৰ ওলাইছে। এতিয়া সেইটো কথা কিন্তু তেওঁলোকে একেবাৰে বিচাৰত নোলোৱাকৈ তেওঁলোকে ধৰ্মীয় শৰণাৰ্থীৰ ভিতৰত ইছলাম ধৰ্মীবিলাকক বাদ দিছে, আৰু ই ভাৰতৰ যিটো সাংবিধানিক নাগৰিকত্বৰ ধাৰণা, তাত ধৰ্মৰ স্থান নাই, এইটো বাহিৰত ৰাখি দিছে। আৰু ইয়াৰ ফলশ্ৰুতি কি হ'ব, হিন্দু মাতৃ নাগৰিক যি দেশৰে নহওক, তেনেকুৱা এটা ধাৰণা হয়তো প্ৰতিষ্ঠিত হৈ যাব পাৰে। এখন মানে বিভিন্ন ধৰ্মৰ মানুহৰ দেশ, সেই হিচাপে ইয়াৰ নাগৰিকত্ব নিৰ্ণীত হ'ব পাৰে হোৱাটো আমি বিচাৰোঁ, যে ধৰ্মীয় শৰণাৰ্থী হ'লেই তুমি নাগৰিকত্ব দিবা আৰু অতি সোনকালে দিবা, এইটো কি ধৰণৰ কথা? ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ পেলাই কোনোবাই আশ্ৰয় বিচাৰিছে, তুমি আশ্ৰয় দিয়া, যদি প্ৰমাণ থাকে যে হয় ধৰ্মীয় নিৰ্যাতনৰ বলি হৈছে, বিদেশত আমি দেখিছোঁ এইটো হয়, কিন্তু কোনোবা এজন মানুহ আহিল 30 বছৰ মূৰত ক'লে মই ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ আহিছোঁ, কোনো প্ৰমাণ তমাণ নাই, কোনেও তেওঁ তেতিয়াও কোনে চৰকাৰৰ ওচৰত আবেদন কৰা নাই, চৰকাৰেও সেইটো নিৰ্ণয় কৰা নাই, গতিকে সেই যুক্তিত তেওঁ নাগৰিকত্ব দিব দিয়া হ'ব পাৰে নেকি? গতিকে এইটো এটা অন্য কথা নহয়, ৰাষ্ট্ৰীয়তাৰ ধাৰণাটো, সংবিধানৰ ধাৰণাটোৰ আমূল পৰিৱৰ্তন ঘটাব খোজা হৈছে। সকলো গণতান্ত্ৰিক ভাৰতীয় মানুহে, দেশপ্ৰেমিক ভাৰতীয় মানুহে ইয়াৰ বিৰোধিতা কৰা হৈছে। ইয়াৰ বজাটো আহি অসমৰ ওপৰত পৰিব, উত্তৰ পূৰ্বৰ ওপৰত পৰিব। উত্তৰ পূৰ্বৰ অন্যান্য ৰাজ্যসকলে, ৰাজ্যবিলাকে ইয়াৰ ঘোৰ বিৰোধিতা কৰিছে, যদিও তেওঁলোকক কোৱা হৈছে যে তোমালোকক ইয়াৰ বাহিৰত ৰখা হ'ব, সেইখিনি আশ্বাসত তেওঁলোক সন্তুষ্ট হোৱা নাই, কাৰণ তেওঁলোকে বুজি পাইছে যে যদি ইয়াত এটা জনগোষ্ঠীয়ে ইয়াত আহি প্ৰাধান্য লাভ কৰে, তেতিয়াহ'লে আমাৰ থলুৱা যিবোৰ জাতিসত্তা আছে, তেওঁলোকৰ ভাষা, সংস্কৃতি, ঐতিহ্য সকলো বিপদত পৰিব। কোনো বহুদিন আগৰ পৰা ইয়াত যিসকল অসমৰ নাগৰিক হৈ আছে, ভিন্ন ভাষা মানুহ, ভিন্ন জনগোষ্ঠীৰ মানুহ বাহিৰৰ পৰা অহা, বঙালী, মাৰোৱাৰী, বিহাৰী, যি হওক ভাৰতীয় নাগৰিক, তেওঁলোকৰ প্ৰতি আমাৰ কোনো বিদ্বেষৰ কথা বা আপত্তিৰ কথা উঠা নাই, কিন্তু বাহিৰৰ পৰা যদি কোনোবা আহি তেনেকৈ জলে বলে আহি এই কামটো কৰে, এই ধৰণৰ দাবী কৰে, সেই দাবী চৰকাৰে মানি লয়, সেইটো আমি সহ্য নকৰোঁ। সাংঘাতিক ধৰণৰ আৰ্থিক সংকটৰ গৰাহত গোটেই ভাৰত পৰিছে, আৰু আপোনালোক সাংবাদিক সাধাৰণ মানুহৰ ওচৰলৈ গ'লেই দেখিব কেনেকুৱা হাহাকাৰ অৱস্থা হৈছে। বজাৰত সকলো বস্তুৰে দুই চাই দাম, মানে ভালকৈ এসাঁজ খাবলৈ অসুবিধা, এতিয়া উপাৰ্জন মানুহৰ ভাড়া নাই, ধুমাধুম চাকৰি আৰু অন্যান্য কৰ্ম হ্ৰাস পাইছে,
কিয়নো অৰ্থনীতি এনেকুৱা অৱস্থা যে আপোনাৰ এইটোৱে মানে এতিয়া জীৱিকা উপাৰ্জনেই সম্ভৱ হৈ উঠা নাই বহুতৰ কাৰণে। যুৱ সম্প্ৰদায় লাহে লাহে হতাশাত ভুগিছে। গতিকে এই সময়ত প্ৰথমতে নানা ধৰণৰ ৰঙীন উৎসৱ পাতি নানা ধৰণৰ ধৰ্মৰ নামত হওক, ফূৰ্তিৰ নামত হওক, মনোৰঞ্জনৰ নামত হওক মানুহক বিভ্ৰান্ত কৰি ৰখা হৈছে, আচ্ছন্ন কৰি ৰখা হৈছে। আৰু এটা হৈছে বিভিন্ন ধৰণৰ গোষ্ঠীগত সাম্প্ৰদায়িক কণ্ডল লগাই মানুহক বিপথগামী কৰিবলৈ বিচৰা হৈছে, যাতে দেশৰ সন্মুখত যিটো মহা সমস্যা, যিটো সকলো অৰ্থনীতিবিদে এক বাক্যে কৈছে, ইমান দিন যিটো কথা চৰকাৰে লুকুৱাই ৰাখিবলৈ চেষ্টা কৰিছে, এনেকুৱা নিৰ্লজ্জ ঘটনা যে চৰকাৰে এতিয়া তথ্য লুকাবলৈ আৰম্ভ কৰিছে। বহুকেইটা ৰিপৰ্ট, যেনে ধৰক আপোনাৰ নিবনুৱা সমস্যা সম্পৰ্কে চৰকাৰে ঢাকোন দিছে, উলিয়াই দিয়া নাই ৰাইজৰ ওচৰত, যিটো আগতে সকলো চৰকাৰে দিছিল উইদাউট এক্সেপশ্যন। এইটো কি দিন আহিল যে তেওঁলোকে ইকনমি সম্পৰ্ক, সমাজ সম্পৰ্ক, সত্য কথাবিলাক ৰাইজক নজনায়। তেওঁলোকে ৰাইজৰ চৰকাৰ বুলি দাবী কৰাৰ কি অধিকাৰ আছে? গতিকে এইবোৰ কাৰণত আমি আমাৰ এই নাগৰিকত্ব আইন সংশোধন বিৰোধী মঞ্চৰ পৰা ইয়াৰ বিৰোধিতা কৰোঁ। ধৰ্ম, জাতি, ভাষা নিৰ্বিশেষে ইয়াৰ বিৰোধিতা কৰিবলৈ আহ্বান দিওঁ। আৰু আমি আশা কৰোঁ আমাৰ এই সংগ্ৰামী ঐক্য বাহাল থাকিব আৰু এই সংগ্ৰাম জয়ী হ'ব।